এটি গান। আদিম আকাশখনৰ আন্ধাৰ প্ৰাচীৰবোৰ ভেদ কৰি ওলাই আহিছিল এটি গান। ধুমুহাৰ প্ৰচণ্ড শব্দক সুৰৰ শিকলি কৰি পিন্ধিব জানিছিল সেই গানে। ৰ'দৰ ফুল আৰু গছৰ সেউজীয়াখিনিৰে সেই গানে সাজিব পাৰিছিল এটি ঘৰ, আপোনাৰ আৰু মোৰ তেজৰ তলিত। ৰাতিপুৱাৰ চোতালত সেই গানেই আমাক শিকাইছিল সাগৰৰ উত্তাল ঢৌবোৰ কিদৰে আঁকোৱালি ল'ব পাৰি, আকাশৰ নীলাবোৰ কিদৰে গালে মুখে গুজি ল'ব পাৰি, সময়শীলত কিদৰে লিখি ল'ব পাৰি কাঞ্চনজংঘাৰ ইতিহাস। সেই গানেই শিকাইছিল। সিদিনা ভৰ দুপৰীয়া কোনোবাই চিৎকাৰ কৰি উঠিল, আপোনাৰ আৰু মোৰ তেজৰ তলিত ঘৰ সজা সেই গান বোলে ক'ৰবাত হেৰাই থাকিল। নহয়, এয়া এক দুঃস্বপ্ন। আপোনাৰ আৰু মোৰ চৌকাষে বৈ আছে গানৰ সুৰবোৰ। সৌৱা সুৰবোৰ বুটলিবলৈ ওলাই আহিছে শত সহস্ৰজন। শত সহস্ৰ সুৰবোৰ লগ লাগি শিৰাই শিৰাই আকৌ বৈ থাকিব আমাৰ আপোন গানবোৰ, আপোন সুৰবোৰ।